যিসকলে ইউটিউবৰ প্ৰতি আগ্ৰহী বা ইউটিউব চেনেল খুলিব বিচাৰে বা ইউটিউবাৰ হ'ব বিচাৰে সেইসকলৰ কাৰণে আজিৰ এই ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ। মোৰ বন্ধু বান্ধৱী আৰু যিসকল মোৰ ছাবস্ক্ৰাইবাৰ ভিউৱাৰ্ছ আটাইতকৈ মোক বেছি সোধা প্ৰশ্নটো হৈছে যে মই ইউটিউবৰ পৰা কিমান পইচা ইনকাম কৰিলোঁ এতিয়ালৈকে, মোৰ চেনেল মনেটাইজ হ'ল নে নহ'ল। মোৰ ইউটিউবৰ পৰা পইচা ইনকাম কৰিছোঁ, ইউটিউবৰ পৰা নহয়, মই ইউটিউবৰ দ্বাৰাই ইনকাম কৰিছোঁ। গতিকে সেই বিষয়ে আজি আপোনালোকক মই জনাম গোটেইখিনি বস্তু। কাৰণ ইউটিউব হৈছে এনেকুৱা এটা প্লেটফৰ্ম যিটো আপোনাৰ টেলেণ্ট আছে, আপোনাৰ কোনো এটা বিষয়ত থকা টেলেণ্টটো আপোনাক ভিউৱাৰ্ছৰ ক্ষেত্ৰত বা ৰাইজৰ পাব্লিকৰ আগত সেইটো প্ৰকাশ কৰিব পাৰে। যদি আপোনাৰ কোনো টেলেণ্ট নাই তেতিয়াহ'লে আপুনি কেতিয়াও ইউটিউবাৰ হ'ব নোৱাৰে। কাৰণ ইউটিউবটো এটা প্লেটফৰ্ম হৈছে, ইউটিউব এটা প্লেটফৰ্ম যাতে আপোনাৰ প্ৰতিভাখিনি বিকশিত কৰিব পাৰে। গতিকে টেলেণ্টটো মাষ্ট বি, ইউটিউবত লাগিবই। এনেই টেলেণ্ট নাথাকি আজিকালি আটাইতকৈ ভয়ানক কথাটো হৈছে সৰু ল'ৰা ছোৱালীয়ে ইউটিউবৰ পৰা পইচা ইনকাম কৰিব বুলি তেওঁলোকে চেনেল খোলে, কিন্তু সেইটো হ'ব নোৱাৰে কেতিয়াও। এই ল'ৰাজন বা সেই ছোৱালীজন কেতিয়াও ইনকাম কৰিব নোৱাৰে। ইউটিউবটো হৈছে এটা মানে নিজে কৰিব লগা মানে এটা ভাল লগা এটা বস্তু। আমি এতিয়া কৰি আছোঁ, ইউটিউব চেনেলখিনি প্ৰায় শেষ কৰিছোঁ। গতিকে আমাৰ এটা জব লাগে, গতিকে এইখিনি সময় আমাৰ বাবে ফ্ৰী সময়। গতিকে আমি এনেকুৱাকৈ চেনেল খুলিছোঁ, আমাৰ সময়খিনি দিব পাৰিছোঁ। আৰু যিসকলে কোনো সময় দিব নোৱাৰে, বিজি লাইফ, তেওঁলোকৰ কোনো টেলেণ্ট নাই, তেওঁলোকৰ কাৰণে ইউটিউব কেতিয়াও হ'ব নোৱাৰে। চ' এইখিনি আছিল। ইউটিউবৰ পৰা যদি আপুনি পইচা ইনকাম কৰিব বিচাৰে তেতিয়াহ'লে নলেজ লাগিব, এক্সপিৰিয়েঞ্চ লাগিব। নলেজ আৰু এক্সপিৰিয়েঞ্চ নহ'লে কেতিয়াও নাপায়। আপোনালোকে হয়তো জানে ইউটিউবৰ পৰা প্ৰথম যিটো ইনকাম, ফাৰ্ষ্ট আৰ্নিং, ফাৰ্ষ্ট পে'মেণ্টটো পাবলৈ হ'লে 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ঘণ্টা ৱাচ টাইমৰ প্ৰয়োজন হয়, যিটো ইমান সহজ কথা নহয় ইউটিউবৰ পৰা ইনকাম আৰ্ণ কৰিবলৈ, যিটো মোৰো এতিয়ালৈকে হোৱা নাই। কিন্তু মই তথাপি ইউটিউব ভিডিঅ' বনাই আছোঁ। কিয় বনাই আছোঁ? আৰু মই ইউটিউবৰ পৰা মোৰ যে মনেটাইজেশ্যন হোৱা নাই, ইউটিউবৰ পৰা মই পইচা পোৱা নাই, কিন্তু ইউটিউবৰ দ্বাৰাই মই পইচা পাইছোঁ। কেনেকৈ আপোনালোকক জনাম, কাৰণ সেইটো বিষয়ত মোৰ টেলেণ্ট আছে, কাৰণ সেইটো বিষয়ত মই ৰাইজক কিবা দিব পাৰিছোঁ, ৰাইজৰ কাৰণে কিবা কৰিব পাৰিছোঁ, মানে ভিউৱাৰ্ছৰ কাৰণে। চাওক, মই DLED সম্বন্ধীয় ভিডিঅ' বনাইছোঁ। মোৰ চেনেলটো এডুকেশ্যনেল চেনেল, আৰু DLED বা আছাম টেট, এই যি কম্পিটিটিভ এক্সাম, এই সম্পূৰ্ণবোৰ মোৰ চেনেলত ভিডিঅ' দিয়া হয়। গতিকে DLEDৰ নোটছ পাতি, কুৱেশ্যন পেপাৰ, এই বস্তুবোৰ দিয়া হয়। এই বস্তুবোৰ দিওঁতে মোৰ ভিউৱাৰ্ছো বহুত বাঢ়িছে আৰু মোৰ ছাবস্ক্ৰাইবাৰো বাঢ়িছে। ভাল লগা এটা বিষয়বস্তু। গতিকে সেইটোৱে যথেষ্ট আৰু সেইটোৰ দ্বাৰাই DLEDৰ ভিডিঅ'ৰ পৰাই মই কুৱেশ্যন পেপাৰ, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আৰু যি নোটছ বনাইছিলোঁ, সেই নোটছবোৰ মই PDF চেল কৰিব পাৰিছোঁ ইউটিউবৰ দ্বাৰাই, আৰু যাৰ পৰা মই ভাল এটা পে'মেণ্ট পাইছোঁ। গতিকে সেইটো মোৰ টেলেণ্ট আছিল কাৰণে, মোৰ সেইটো ব্ৰেইনত আছিল কাৰণে মই সেনেকুৱা কৰিব পাৰিছোঁ। গতিকে আপোনাৰ যদি ব্ৰেইন থাকে তেতিয়া আপুনি বেলেগ কিবা কৰিব, মানে ভিউৱাৰ্ছৰ পৰা আপুনি পইচা ইনকাম কৰিব পাৰে, বা কিবা স্পনচাৰ কৰিব ভিডিঅ' পইচা ইনকাম কৰিব পাৰে উইদাউট মনেটাইজেশ্যন নোহোৱাকৈ। গতিকে সেইকাৰণে টেলেণ্টটো যথেষ্ট গুৰুত্বপূৰ্ণ, টেলেণ্ট লাগিব। আৰু ইউটিউবৰ ভিউৱাৰ্ছৰ পৰা মই এনেই শুনিছোঁ নহয়, মোৰ মনেটাইজেশ্যনটো হ'ব, অহা মাহত মোৰ মনেটাইজেশ্যন হৈ যাব, অলপমান ৱাচ টাইম বাকী আছে। গতিকে মনেটাইজেশ্যনত কেনেকৈ কৰিব লাগে সেইটো মোৰ চেনেলতে পাব আপোনালোকে। আৰু যি মনেটাইজেশ্যন, এই মনেটাইজেশ্যন অসমৰ চেনেলৰ, যিটো অসমীয়া চেনেলত পইচাটো ইমান নাপায়। আমি হয়তো ভাবোঁ ডিম্পু বৰুৱা বহুত ইনকাম, ডিম্পু বৰুৱাৰ কথাটো বেলেগ, কাৰণ ডিম্পু বৰুৱা ভিডিঅ' দিয়াৰ লগে লগে 400K, 500K, 1 মিলিয়ন, 10 লাখ, 20 লাখ পৰ্যন্ত ভিউ আহি যায়। গতিকে আমাৰ চেনেলত বা আপোনাৰ চেনেলত সেইটো ভিউ কেতিয়াও এতিয়া পৰ্যন্ত নাহে। গতিকে আমি তাৰ বাবে মেহনত কৰিব লাগিব, আগুৱাই যাব লাগিব, আৰু যাৰ বাবে আপোনাৰ টেলেণ্টৰ প্ৰয়োজন হ'ব। আমি ভাবোঁ যে আপোনালোকে ভাবে নেকি যে ডিম্পু বৰুৱাৰ টেলেণ্ট নাই? ডিম্পু বৰুৱাৰ যথেষ্ট টেলেণ্ট আছে, কাৰণ তেওঁৰ যি প্ৰতিভা, তেওঁৰ যি কথনশৈলী, কথা কোৱাৰ যিটো ধাৰণা, তেওঁৰ সেই আমাতকৈ বহুত যথেষ্ট উন্নত, আৰু যাৰ বাবে ডিম্পু বৰুৱা এজন ছাকচেছফুল ইউটিউবাৰ। আৰু আপুনি যদি আপোনাৰ ভইচ কোৱালিটি বা আপুনি যদি নিজকে আগুৱাবলৈ যায়, ডিম্পু বৰুৱা সমান আপোনাৰ যদি কথা ক'ব বিচাৰে, তেতিয়াহ'লে আপুনি সেইখিনি সময় অপেক্ষা কৰিব লাগিব, আৰু আপুনি সেইটোৰ বিষয়ে পাৰ্গত বা কষ্ট কৰিব লাগিব। গতিকে এইবোৰ হৈছে ইউটিউবৰৰ কিছুমান ছিক্ৰেট কথা। ইউটিউবাৰ হ'বলৈ এইকেইখন মানে টিপছ আপোনালোকৰ যথেষ্ট প্ৰয়োজন, আৰু এনেকুৱা কাম কৰিলে তেতিয়াহে আপোনালোকে আগুৱাই যাব। ইমান সহজ কথা নহয়। মই সেইদিনা ইউটিউব মিটআপত গৈছিলোঁ বঙাইগাঁৱত, তাতে থাউজেণ্ডছ অফ ইউটিউবাৰ তাতে লগ পাইছিলোঁ। কিন্তু লগ পালে কি হ'ব, সেইবিলাকৰ ছাবস্ক্ৰাইবাৰ নাই, ছাবস্ক্ৰাইবাৰ অলপ 1000, 500, 700 এনেকুৱা ছাবস্ক্ৰাইবাৰ, আৰু ৱাচ টাইম 1000 ছাবস্ক্ৰাইবাৰ হোৱা নাই, ৱাচ টাইম কেনেকৈ কমপ্লিট হ'ব? গতিকে সেইবিলাক ইউটিউবাৰ মই ভাবোঁ
কেতিয়াও সম্ভৱ নহয় গোটেইকেইটা সবেই যদি ইউটিউবাৰ হয় সম্ভৱ নহয় যেটো কেতিয়াও সম্ভৱ নহয় গতিকে সবেই ইউটিউবাৰ হ'ব নোৱাৰে আপোনাৰ যদি টেলেণ্ট আছে তেতিয়া আপুনি নিজেও ইউটিউবাৰ হ'ব পাৰিব আৰু আপুনি ইনকাম কৰিব পাৰিব যদি টেলেণ্ট আছে ইউটিউবত পইচাৰ কোনো ধাৰণা নাই আৰু যদি মানে শেষ নাই আৰু যদি আপোনাৰ কোনো টেলেণ্ট নাই তেতিয়া আপোনালোকৰ কোনো পইচা ইনকাম নাই গতিকে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে এইটো ভিডিঅ' অসমত ইউটিউবাৰৰ কাৰণে ইউটিউবৰ যিসকলে ভাল টেলেণ্ট আছে তেওঁলোকৰ কাৰণে এইটো ভিডিঅ' মটিভেশ্যন কাম কৰিব আৰু যিসকলে কোনো টেলেণ্ট নাই তেওঁলোকে ইউটিউবটো বাদ দিয়ক নিজৰ কেৰিয়াৰত গুৰুত্ব দিয়ক নিজৰ পৰৱৰ্তীত গুৰুত্ব দিয়ক বা আপুনি যিখন কাম কৰিছে সেইটোত গুৰুত্ব দিয়ক ইউটিউব আপোনাৰ বাবে নহয় গতিকে বেয়া নাপাব এইটোৱে আছিল আটাইতকৈ ছিক্ৰেট কথা সো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং আমি আপোনালোকৰ বাবে মোৰ পৰৱৰ্তী সময়ত কি হয় আমাৰ এই চেনেলত পাব গতিকে চেনেলটো সাবস্ক্ৰাইব কৰিব